हेलो एवरीवन की खबर आपनालोকৰ आशा কৰিছো সকলো ভালে আছে আৰু আজি নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এতিয়া ভাত পানী খাই মেলি আজৰি হ'লো দহি বাটি আছো চাকৰিখনত এইখন এই কাপোৰত বাটি আছো এটা সাইড বাটিলো ইফালে আৰু এটা সাইড আছে এই সাইডটো মই এনেকৈ হুটা লগাই থৈছো এইটো সাইড এতিয়া বাটিম আৰু হৈ যাব আৰু এইটো ব্লাউজটো হাতখন অকমান দীঘলকে স্লাব দিলো একদম সিম্পল কেনে এইটো পিছফালটো ৰাউন্ড দিছো এইটো প্ৰথমতে এনেকৈ উঠাখিনি ভৰাই লৈছো ৰছীডালত আৰু ওপৰত মই এটা কাঠি দিছো এনেকৈ টানি দিছো অলপ আৰু বাহিৰৰ ফালৰ পৰা উলিয়াই ভিতৰৰ ফালৰ পৰা এনেকৈ ভৰাই দিলো এইটো অকল দুটা কাঠি দিছো ইয়াত আৰু এইখিনি সমান কৰি মেলি এনেকৈ কাটি দিলো এইটো দহিটো কাটিব একদম ইজি হয় আৰু এইটো জোখত মিলাই মেলি এনেকৈ কাটি দিলো আৰু এইখন চাদৰখন দহি বাটি হৈ গ'ল এইখিনি এতিয়া দহি বাটি মোৰ হৈ গ'ল আৰু এতিয়া মই ঘৰত অকলে আছোঁ মা গৈছে ভণ্টিহঁতৰ ঘৰত আজি শিৱৰাত্ৰি হয় তাত আছেগৈ মা আৰু দেউতা গৈছে ডিউটি হাজবেণ্ডো গ'ল আৰু এতিয়া আমি আছোঁ অকলে কিবা কিবি কৰি মেলি আৰু আজি মোৰ ফুলৰ টাব একদম খালী কৰি দিলোঁ ফুলবোৰ গোটেই মৰি গ'ল মোৰ সেইকাৰণে চব এইবোৰ টাববোৰ মই চাফা কৰি দিলোঁ এইজোপাই আছে এইটো ইমান ধুনীয়াকৈ ফুলি আছে এইটো এইখিনি ফুলৰ টাবখিনি একদম খালী কৰি দিলোঁ এইখিনি ফুলবোৰ ছিজন ফুল আছিলে যে গোটেইবোৰ মৰি গ'ল উখালি দিলোঁ চব এইকেইটা আকৌ ফুল আনি কিনি দিব লাগিব টাববোৰত আৰু এইটো আৰু এইফালে এইখিনি এইকেইটা একদম খালী হৈ আছে আৰু আজি বনাম লোকেল মুৰ্গী এইখিনি ধুনীয়াকৈ ধুই মেলি থৈ দিয়া আছে আৰু এইফালে পিঁয়াজ কাটিলোঁ আদা নহৰু তেজপাত এইফালে লং ইলাচি আলু আৰু এইখিনি মছলা হালধি চব মিক্স কৰি মেলি পানী অলপ দি কিনে এনেকৈ গুলি থৈছোঁ এইখিনি তেলখিনি গৰম হৈ গ'ল এতিয়া দি দিওঁ পিঁয়াজ আৰু পিঁয়াজখিনি এইখিনি অলপ ৰঙচুৱা হ'ল অলপ ৰঙা টাইপৰ এতিয়া আদা নহৰুখিনি দি দিছোঁ আৰু এইকেইটা লং ইলাচি আৰু এইখিনি হৈ গ'ল ভাজি গেছটো অকণমান কমাই লৈছোঁ আৰু এতিয়া মাংসখিনি দি দিলোঁ আৰু এতিয়া দিম এইখিনি হালধি মছলা গোটেইখিনি মিক্স কৰি থৈ দিছিলোঁ পানী অকণমান দি এইখিনি
এতিয়া ঢালি দিম ইয়াৰ ওপৰত। আৰু এতিয়া নিমখ দি দিছোঁ। আৰু এইখিনি অকণমান দেৰি কাৰণে ঢাকি কিনে থৈ দিছোঁ। আৰু এইখিনি অকণমান দেৰি থোৱাৰ পিছত অলপ লৰাই লৈছোঁ। আৰু এতিয়া কাটি থৈ দিয়া আলুখিনি দি দিলোঁ। অকল এটা আলু দিছোঁ। আৰু এইখিনি পানী অকণমান দি দিছোঁ, গৰম পানী একদম উতলি আছে। আৰু এইখিনি মই পানী অকণমান ঢালি দিলোঁ, উতলি আছে, অলপ সময় এনেকৈ থাকিব দিম। আৰু এইখিনি মোৰ বনাই মেলি হৈ গ'ল। আৰু এইটো পাৰ্চেল এটা লৈছিলোঁ, আজি আহিলে। এইটো খোলাই নাই, খুলি চাওঁ। এইটো মই eyeshadow প্লেট এখন অৰ্ডাৰ দিছিলোঁ। এইটো আৰু এতিয়া আমি অলপ ওলাই আহিলোঁ ফুৰিবলৈ, ওচৰতে, বেছি দূৰ নহয়। এইফালে হাজবেণ্ড আহিছে আৰু বেটি, এইফালে পুবালি। আলু গুচাব পালা নি? আৰু এইফালে মধুস্মিতা। এই হাঁহ বনোৱা ষ্টাইলটো চাই আছে কেনেকৈ বনাইছে। আৰু এইফালে বৰমা হয় চব আছিলে। বেটি বেটি কান্দি চকুকেইটা ইটা অলপ পইচা আছে। পোৱালি মানে আজি ৰান্ধনি এতিয়া মামাম খাইছে ন। আজি কিবা এটা ক'বা নেকি? আৰু এইফালে আছে এইখিনি হাঁহ মাংস আছে, এইফালে লোকেল কুকুৰা, দালি, মাছ। কোনে বলে ওপৰত খোৱা নাই আহিছোঁ নাছো ভাত লৈ ৰৈ আছোঁ। মোবাইল লাইনৰ এইফালে দুইজনী ব্যস্ত হৈ আছে, এইফালে এজনী
এইফালে এজনী কৈ দিয়া কিবা এটা বেটি টোপনি গ'ল আৰু এতিয়া আমি ঘৰলৈ গৈ আছোঁ আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ যদি চাই আপোনালোকে ভাল পালে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব